Hello friends, welcome back to my channel. Kedi nagot Saupal restaurant kono le goisilu. Bhavilu apnalukor logo share koru. Aru ji hokole Saupal restaurant or nai jua. Ei video jugedi sabo pare aru bhitor nu kene kua. Moi ei video jugedi apnalukok okoman dekhabole chesta korisu. Tente bolok Saupal or bhitor le. Humaye dekha paharti hol bura pahar. Bohut dhuniya hoy.जी हकले जुरहाटर परा बा आपार आसाम परा जाय आगते चौपाल पाबो चौपाल माने जितु ठका थायखन होल बागरी जितु जखला बंधा ठीक पुआर आगे आगे आरो जी हकले लोअर आसाम परा आहे बा नगाव पिनर परा आहिले आगते जखला बंधा तार पिसत बागरी एखिनिते चौपाल ठीक हाईवे काखते होय एतिया भितत गय देखुआव खानाटु मेन देखुआवे आगते यार इंटीरियर अकमान देखुआव আৰু কেনেকুৱা নিট এণ্ড ক্লিন হয় আৰু খোৱাই হওক বা ঠাইখনে হওক আৰু ইয়াৰ উইণ্ডৰ পৰা যিটো ভিউ মই অকণমান দেখুৱাওঁ গোটেই পাহাৰ দেখিব পাওঁ আৰু বহুত ধুনীয়া এটি পৰিৱেশ আগত এনেকৈ ৰাস্তাইদি দেখি থাকোঁ কিন্তু সেইদিনাখন সুযোগ পাই পেলাই আমি ইয়াতে সোমালোঁ আৰু ইয়াত আহি প্ৰথমবাৰৰ কাৰণে বহুত ভাল লাগিছিল আৰু ইয়াৰ এটা ভাল লগা ৰিজন হ'ল এই চৌপাল ৰেষ্টুৰেণ্টখনৰ এই খিৰিকীদিয়ে মানে গ্লাছেদি আমি ধুনীয়া এটি ভিউ আমি এনজয় কৰিব পাৰোঁ নিজৰ খানা টেবুলতে বহি এনেকৈ দেখিছেনে ইমান ধুনীয়াকৈ বতাহ বলি আছে আৰু সন্মুখত থকা যিটো পাহাৰ মই প্ৰথমতে কৈছিলোঁ পাহাৰটি হ'ল বুঢ়া পাহাৰ আৰু ঠাইখন বহুত নীৰৱ বহুত নিস্তব্ধ আৰু বহুত শান্তিময় পৰিৱেশ হয় এই ৰেষ্টুৰেণ্টখনৰ ইণ্টেৰিয়ৰ দেখিও ভাল লাগিছিলে আৰু অলপ বেলেগ ধৰণৰ এনেকৈ উডেন কাম কৰা আছে বেম্বুৰে কাম কৰা আছে আৰু কিছুমানত আকৌ টায়াৰ এনেকৈ ওলমাই এনেকৈ ডেকৰ কৰা আছে প্ৰথমবাৰ আহি ভাল লাগিছে এয়া পাচি দি এনেকৈ কিবা ডিজাইন বনাই থৈ দিছে সকলো ফালৰ পৰা চাই সঁচাকৈ ভাল লাগিছিলে আৰু ইয়াৰ আৰু এটা ৰিজন হ'ল কি বহুত চাফ চিকুণতা এনেকৈ নীট এণ্ড ক্লিন হয় এনেকৈ মেইনটেইন কৰিছে তেওঁলোকে আৰু গাৰ্ডেনিঙো আছে মই বাহিৰত অকণমান দেখুৱাওঁ পিছত এয়া এতিয়া আমাৰ খানা আহি গ'ল খানাত কি কি আছে আপোনালোকে নিজে চাই ল'ব আৰু সঁচাকৈ খানাও একদম ভাল আৰু প্ৰাইচো ৰিজনেবল আৰু ইমানো তেনেকৈ টাইম তেনেকৈ লগোৱা নাই এয়া প্লেটত আছে চালাড আছে দালি আছে আলু ফ্ৰাই আছে মাছ কাৰী আছে আৰু মাছৰ পিটিকা এটা দিছিলে সেইটো বহুত ভাল আছিলে আৰু লাষ্টত দিছিলে ফ্ৰুট চালাড এইটো বহুত ভাল লাগিছিলে যিসকলে চৌপালত নাই অহা হাইলি ৰিকমেণ্ড কৰিছোঁ যে আহিব পাৰে বহুত ভাল হয় সকলো ফালৰ পৰা আজি ভিডিওটি ইমানতে থেংক ইউ সো মাছ ফৰ ৱাচিং মাই ভিডিঅ'